এইটো আমি দুটাই কৰিলে কেমেৰাটো কোনোবা ধৰিব লাগিব লাগিছিল ঐ পংকজক খানা খাবলৈ মাতি দে খানা খাব বুলি ক'লে সি আহিব হাই কি মূৰটো কৰি আছা ঘৰত সোনকালে আহ কত বা খানা আছে বা কি বা খানা খাব পালে হল আৰু ঐ তহঁতে খানা খোৱাৰ বুদ্ধি কৰি মোক কেমেৰা ধৰিবলৈ মাতা নাই তো ঐ মই নোৱাৰো দেই কেমেৰা চেমেৰা ধৰিব হেই তহঁতক নাথাকো দেই খানা চানা খাই ঘৰ যাওঁ ভাল ঐ মোৰ খোৱা কেৱল খোৱা ঠাণ্ডা থাকে দেখিছ কিমান ধুনীয়া খাই আঠ চন্দা কফি এটা বনাই দে ঐ তহঁতে এইটো কামতহে আহিছ বল বল কত খানা আছে বল বল জলদি খাব লাগে বল হেই আহিছে না জলদি আ মই ইমান রুখে নোৱাৰো দে মই যাওঁ দি আছো ৰ কেৱল খাওঁ খাওঁকে থাকো আহিলে পিছে পিছে হেই খেলা ৰাস্তা ৰাস্তা নাই ক'ত যাম খালে ঐ এইফালেচোন জেগাই নাই তই ক'ত লৈ আহিছ খানা বুলি ক'লে মাতিলেই আহে শহুৱাহঁত এইবাৰো আহিছে বুজিছো তই ল'ৰাটো তুলনি বিয়া খাব কিয় আহিছ এই খানা হলে হল আৰু এইবিলাক কি আৰু সঁচাকে যদি খানা খাব মন আছে মোৰ বিচাৰি চাহি থাক সঁচাই খানা নে মিছাই খানা আজি ক'ব নোৱাৰো দেই আৰু ঘূৰাব লাগিব ইহঁতক খানা খুৱাম বুলি কৈ তই আমাক ঘূৰাই ঘূৰাই পাহাৰত লৈ আহিছ যদি খাবৰ মন আছে তেন্তে মোৰ বেছি বেছি আহিব লাগিব হৈ তই সঁচা কৈছ নে মিছা কৈছ কিবা যে খানা আছিলে সঁচা কৈছ নে মিছাই কৈছ নোৱাৰো দে আহিব নোৱাৰ যদি ঘূৰি যা তহঁতৰ খালি ৰাতিপুৱাৰ পৰা খাওঁ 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 ক'ত নিব আহিছোঁ তাতে গ'লেহে গম পাবি হেই আৰু ক'ত সোমালি এই ঠিক নাই দে ক'ত আনে আমি যাবই লাগিব আহ কাৰ ঘৰ হয় আমাৰ যে সোমাই লৈ আহিছ তহঁতৰ কেৱল খালি খাওঁ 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 খাওঁ
কিমান যে ভাল কাম চলি থাকে সেইবোৰ তহঁতে দেখিছানে নাই হা এয়া চাচোন কিমান ভাল কাম চলি আছে ইয়াতে ৰাতিপুৱাৰ পৰা অঁ কিনো ভাল কাম কৰি আছে চাওঁ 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 আজি কি আঁকিলা আজি মই হেমন্ত মামাক আঁকিছো হেমন্ত মামাক আঁকিছা ও ঘৰ সঁচানে চাওঁ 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 নিজে আঁকিছা আৰু কি আঁকিছা চাওঁ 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 বা এইটো মহাত্মা গান্ধী আৰু এইটো বাৰ্বি আৰু এইটো স্বামী বিবেকানন্দ দেখিছ তহঁতে কেৱল খোৱাৰ ঠাণ্ডাত থাক দেখিছ নে এইবোৰ কি কৰিছে মোৰ কিন্তু মোৰ চোৰ বেয়া হৈ গৈছে দেই এই অকণমানি ছোৱালীজনী এইবোৰ আঁকিছে তাকো বোলে আৰ্ট স্কুলতো যোৱা নাই চাওঁ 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 মুনুক কি আঁকিছে চাওঁ চাওঁ মুনুক হা মাই গড তুমি নিজে আঁকিছা এইবিলাক মই নিজে আঁকিছোঁ দেখিছানে ৰাইজ আজি ক'ত আহিছিলোঁ আৰু কি দেখা পালোঁ এই খকুৱা দুজনে ইয়াতে খানা খাবলৈ আহিছিলে ময়ো খানা খাবলৈ আহিছিলোঁ কিন্তু ইয়াতে গম পালোঁ ইয়াতে বঢ়িয়া কাম এটা চলি আছে হেই তই কিবা খানা থকা বুলি কোৱাৰ কাৰণেহে আহিছিলোঁ নহ'লে যে নাহ এইবিলাক থকা বুলি ক'লে যে নাহ কাৰণ তহঁতে এটা এটা মূৰ্খ মানে জদা মূৰ্খ আৰু তহঁতে কণী আৰ্ণ কৰিব পাৰ কণীটো কিন্তু জানো কৰে যে আণ্ডা হয় জিৰ' একো নাই ঠিক ইহঁতক অলপমান লাজ দিয়াচোন ইয়াতে খাবৰ কাৰণেহে আহিছিলে আমাৰ লগত হা এখন থৈ আহা দেখিছেনে ৰাইজ এনেকুৱা বহুতো জেগা আছে য'ত বহুত প্ৰতিভা লুকাই আছে এই টিকুকে চাওকচোন এই ঘৰ ক'ত আপুনি জানেনে এই ঘৰ হৈছে পাঞ্জাবাৰী বতাখলীৰ য'ত শিৱ মন্দিৰটো আছে তাতে এই ঘৰ অহ তোমাৰ নামটো কৈছিল কি আছিল ভালগুলো কোৱাচোন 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 নমস্কাৰ মোৰ নাম দৃষ্টিতা ৰাণী তুমি কোন ক্লাছত পঢ়া স্কুল যোৱা নেকি মই এবাৰ ক্লাছ টু পাইছোঁ অপা তুমি যদি আগত পঢ়ি থকা মই তোমাকো আঁকিবলৈ পাৰিম Oh my god. Hosake? Hey, mul kana ekebare easy. Easy. Moilo mugira ke koi. Aru tumi kaka hisa? Kasu? Ma bohot akisu hisab nai. Eh, okon man chali jene. Himanta Biswa Sarma. Tesa Swami Vivekananda. Je Jawaharlal Nehru. Aru je to muku akibo. O bolai bhal. O mo bolale ko nabo. Internet apra sai mo photo akki dibo. দেখিছেনে ৰাইজ এই কিউট কিউট টিকুবোৰ ইমান সোমাই আছে ইমান টেলেণ্ট তহঁতে দেখিলি মই যে আজি তহঁতক ইয়াতে লৈ নাহিলোঁ হয় তহঁতে দেখিলি হয় গতিকে ৰাইজ এনেকুৱা বহুত সৰু সৰু টেলেণ্টেড ল'ৰা ছোৱালী লুকাই আছে আমি সিহঁতক উৎসাহ দিব লাগে আৰু আগবঢ়াই আনিব লাগে এতিয়া তুমি ইমান ধুনীয়া ড্ৰয়িং কৰিছা আমি যদি তোমালোকৰ চেলফি নুঠিম